রুধিছিলে সাহসেৰে শত্ৰুকেই মাতিতে খুৰং বাৰশ আঠাইছ চনত বৰ অসমৰ বৰভেটি গঢ়োতা স্বৰ্গদেউ চুকাফাৰ পৰা আৰম্ভ কৰি ওঠৰশ ছাব্বিছ চনলৈকে সৰ্বমুঠ বিৰাল্লিছজন স্বৰ্গদেৱে অসমত ৰাজত্ব কৰিছিল। এই প্ৰায় ছশ বছৰ কাল ধৰি নিজৰ সাৰ্বভৌমত্ব বজাই ৰাখি উত্তৰ পূব ভাৰতত মোগলৰ শাসন বিস্তাৰ কৰাত বাধা দিছিল। অসমৰ বহু সাহসী যোদ্ধাই সুপৰিকল্পিত যুঁজ আৰু প্ৰবল শক্তিৰে অসমক স্বাধীন কৰি স্বৰ্গদেউসকলৰ শিৰ উচ্চ কৰি ৰাখিছিল। সেইসকলৰ ভিতৰত অন্যতম আছিল অসম বুৰঞ্জীক সোণসেৰীয়া কৰি ৰখা এটি জাকত চিলিকা নাম লাচিত বৰফুকন। কেইবাশ বছৰ আগতে অজেয় পৰাক্ৰমী প্ৰতিভাৰে জাতিষ্কাৰ, আহোম ৰাজত্বকালৰ অক্লান্ত বীৰ, অসমীয়া জাতিৰ সৰ্বশ্ৰেষ্ঠ মহানায়ক লাচিত বৰফুকন। লাচিত বৰফুকনে তেখেতৰ বীৰত্ব, দেশপ্ৰেম, কৰ্তব্য নিষ্ঠাৰে নিজৰ নাম সোণালী আখৰেৰে খোদিত কৰিলে ইতিহাসৰ পাতত। ষোল্লশ বাষষ্ঠি চন মোগল সম্ৰাট ঔৰংগজেৱৰ সেনাপতি মীৰ জুমলাই অসমৰ স্বৰ্গদেউ জয়ধ্বজ সিংহক যুদ্ধত পৰাস্ত কৰি অসম ৰাজ্যক মোগলৰ পৰাধীন কৰিলে। মোগলৰ লগত হোৱা সন্ধিমতে স্বৰ্গদেউৰ নিজৰ জীয়েক ৰমণী গাভৰু চাকৰ বাকৰ আ অলংকাৰ নব্বৈটা হাতী আৰু তিনি লাখ টকা দিব লগা হৈছিল। ষোল্লশ তেষষ্ঠি চন জয়ধ্বজ সিংহৰ মৃত্যুৰ পাছতে অসমৰ ৰাজখাতোলাত বহিল স্বৰ্গদেউ চক্ৰধ্বজ সিংহ। তেওঁ আছিল স্বাধীন চিতিয়া আৰু আত্মসন্মান বোধ থকা পুৰুষ। তেওঁ ৰাজখাতোলাত বহিয়েই মোগলৰ লগত কৰা সন্ধি মানি ল'বলৈ অমান্তি হ'ল। আনৰ অধীন হৈ জীয়াই থকাতকৈ মৃত্যুৱে শ্ৰেয় বুলি ভাবি মোগলৰ বিৰুদ্ধাচৰণ কৰিলে। বুঢ়াগোহাঁই ডাঙৰীয়া, স্বৰ্গদেউ, ঘিলাধাৰী ঘাটৰ চুক্তি কৰি যি মোগলে অসমক দাসত্বৰ শিকলিৰে বান্ধিলে, অসমী মাতৃক অপমান কৰিলে, আহোমৰ ইতিহাসত কলংক সানিলে, তাৰ পুতক লোৱাৰ সময় এতিয়া আহি পৰিছে। হয় স্বৰ্গদেউ, মাতৃভূমিক কাৰোৰে ওচৰত অপমানিত হবলৈ আমি কদাপি নিদিওঁ। ককাইদেউৰ অন্তিম শয়নৰ বেলিকাত মই ককাইদেউৰ ভৰি চুই শপত খাইছিলো, মোগলক অসমৰ চাৰি সীমাৰ পৰা খেদি নপঠাওঁ মানে মই ক্ষান্ত নহওঁ। সেই চুক্তি, সেই দাসত্বৰ শিকলি মই চিৰদিনৰ বাবে দলিয়াই পেলাম। এই চুক্তিয়ে অসমলৈ বিপদ আনিলে। স্বৰ্গদেউ, দুৰ্বিপাকত পৰিহে এই চুক্তি কৰা হৈছিল, তাৰ বাবে কোনো দোষ নাই। স্বৰ্গদেউ ঈশ্বৰ প্ৰণাম গ্ৰহণ কৰিব। কিবা বাৰ্তা আনিছে নেকি? হয় ৰাজমন্ত্ৰী ডাঙৰীয়া, অনুমতি পালে ব্যক্ত কৰিব পাৰোঁ। কোৱা, অনুমতি দিছো। স্বৰ্গদেউ ঈশ্বৰ, মোগলৰ কটকী ৰাজদুৱাৰত অপেক্ষাৰত। মোগল সম্ৰাটে স্বৰ্গদেউলৈ এই উপহাৰ আৰু পত্ৰ প্ৰেৰণ কৰিছে। দিয়া। কি হল স্বৰ্গদেউ? পঢ়ক, এই পত্ৰখনে মোগলে অসম স্বৰ্গদেউক ডাক বনাব খুজিছে।
তেও মুলই খিরপাউ পহার দিয়ে যা এই খিরপাউ মুগলর কতকি রাগত ফালি সিরি ধুনাধুন করি ভরিরে মুহারি কুরাদেক জনাই কবি যে অসমর রজাই বিদেশী উপহার গ্রহণ নকরে আৰু ইয়াকো কবি যে স্বৰ্গদেউ চক্ৰধ্বজ সিংহই ঘিনাধাৰী ঘাটৰ চুক্তিৰ পত্ৰ লুইতৰ বুকুত উটুৱাই দিছে যা মোগলৰ কথকীক ৰাজদুৱাৰৰ পৰাই বিদায় দে স্বৰ্গদেউৰ আদেশ হিৰুধাৰ্য স্বৰ্গদেৱে তেন্তে যুঁজকে ধিয়াইছে বুঢ়াগোহাঁই ডাঙৰীয়া পৰাধীনতাতকৈ মৃত্যুৱে শ্ৰেয় মোগলৰ দাসত্ব দলিয়াই পেলাবলৈ মই দৃঢ় সংকল্প লৈছো কিন্তু স্বৰ্গদেউ কোনো কিন্তু নাই মোৰ আদেশ ৰাজ্যত শুনাই দিয়া অচিৰেই ৰণশিঙা বাজিব যুঁজৰ আহিলা অস্ত্ৰ শস্ত্ৰ সাজু কৰি সকলো হস্তম হবৰ হ'ল মোৰ বোধেৰে স্বৰ্গদেউ সদ্যহতে আমি মোগলৰ সৈতে মিতিৰালি কৰাহে উচিত তাৰমানে অসমৰ ৰজাই হাতাম পুৰুষীয়া ৰাজহাজ পাৰ হুলুকাই দিল্লীৰ মোগলে পঠোৱা হিৰপাও পিন্ধি সিহঁতৰ গোলামী কৰিব লাগে স্বৰ্গদেৱে ভুল নুবুজিব মোগলৰ সৈন্যৰ তুলনাত আমাৰ যুদ্ধৰ আহিলা পাতি প্ৰস্তুত কৰা পৰ্যন্ত যুঁজাৰুসকলক সাজু কৰি লোৱালৈকে মোগলৰ লগত মিছা মিতিৰালি কৰি ৰাখি চেক বুজি উচিত প্ৰত্যুত্তৰ দিয়াটোহে বুদ্ধিমত্তা হ'ব বুলি মই ভাবোঁ ময়ো তাকে ভাবোঁ আপোনালোকে সজ পৰামৰ্শই দিছে কিন্তু এতিয়া জোৰ পৰি হাত পালেহি মোগলৰ অপমান আৰু সহ্য নকৰোঁ গুৱাহাটীৰ বাবে এজন সুনিপুণ সাহসী সেনাপতি নিৰ্বাচন কৰক আৰু মোগলক খেদিবৰ বাবে প্ৰতিজন সুস্থ সবল অসমীয়াই ৰণুৱাৰ লেখত নাম দিব লাগিব এই বাহিনীৰ প্ৰশিক্ষণ মই নিজেই দিম হয় স্বৰ্গদেউ মোৰ দৃষ্টিত আগৰজনা ৰাজমন্ত্ৰী মোমাই তামুলী বৰবৰুৱাদেৱৰ নুমলীয়া সন্তান লাচিত দুলা কাষৰীয়া বৰুৱা সেনাপতিৰ বাবে যোগ্য হ'ব বুঢ়াগোহাঁই ডাঙৰীয়াই উচিত বিবেচনাই কৰিছে বুঢ়াগোহাঁই ডাঙৰীয়া লাচিত দুলা কাষৰীয়াক ৰাজসভালৈ মাতি আনক আৰু সকলো অসমীয়া হাঁহিয়াল ডেকাক সাজু হ'বলৈ জনাই দিয়ক যি ৰণুৱাই আখৰাত নিপুণতা দেখুৱাব পাৰিব মই তেওঁক নিজ হাতেৰে উপহাৰ দিম কোন আছ লাচিত দুলা কাষৰীয়াক ৰাজসভালৈ আহিবলৈ কোৱা হওক তেতিয়া লাচিত আছিল জ্ঞানে গৰিমাৰে ৰণে কৌশলে পৰিপূৰ্ণ সাহসী সফল ডেকা পিতাক মোমাই তামুলী বৰবৰুৱাৰ পৰা লৈছিল তেওঁ ৰাজনৈতিক জ্ঞান দেশক ভাল পাইছিল দেশৰ হকে যুঁজি মাতৃভূমিক সুৰক্ষিত কৰিবলৈ শৈশৱতে দৃঢ় প্ৰতিজ্ঞ হৈছিল তেওঁ দুবাহুৰ অসীম শক্তি সাহস দেশপ্ৰেম বুদ্ধিমত্তা আৰু অপৰিসীম ৰাজনৈতিক জ্ঞানৰ বাবেই অসমৰ প্ৰতিজন প্ৰজাৰ বুকুৰ আপোন চকুৰ মণি হৈ পৰিছিল লাচিত লাচিত মই সাজিম সাজিম এখন অসম কোনে পাদে বাধা দিব মোৰ দুচকুতে ৰখা সপোন কোনে পাদে মচি দিব আকৌ সজাগ জনতা তুমি লোৱা এটিপন সুবিধাবাদীৰ সতে মত নিদিবা মৰণ প্ৰাণেৰে কোৱা হৃদয়েৰে কোৱা চিঅদি চিঅদি পৃথিৱী
বাজক কংখ বাজক মৃদংখুল অসম আকো উন্নতির পথে জয়ায় অসম ভুল বাজক দবা বাজক কংখ বাজক মৃদংখুল অসম আকো উন্নতির পথে জয়ায় অসম ভুল হৃদয়েরে কুয়া সিওদি সিওদি পৃথিবী এখনক জয় অসমী জয় অসম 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 নমস্কাৰ দুলা কাষৰীয়া বৰুৱা। নমস্কাৰ। স্বৰ্গদেউ কটকী আজি মোৰ ওচৰত অহাৰ সকাম। স্বৰ্গদেৱে আপোনাক ৰাজসভালৈ জৰুৰীভাৱে মাতি পঠিয়াইছে। মোক মাতিছে জৰুৰীভাৱে? কিন্তু কিয়? আপুনি গ'লেই সকলো গম পাব। তেন্তে পলম কিয়? বলক। স্বৰ্গদেউ চক্ৰধ্বজ সিংহৰ আমন্ত্ৰণত লাচিত আহি ৰাজসভা পালেহি। ৰাজসভাত লাচিত উপস্থিত হোৱাৰ সময়তে স্বৰ্গদেৱে লাচিতৰ আত্মসন্মানৰ এটি পৰীক্ষা কৰিলে। প্ৰণাম স্বৰ্গদেউ। ইমান হাতটো মই আজি খান্ত হোৱা লাচিত, মোক বাধা নিদিব স্বৰ্গদেউ। কুকুৰৰ ইমান হাত মোক তাৰ মূৰটো লাগে স্বৰ্গদেউ। আগবাঢ়িবা লাচিত, লগোৱাৰ গাত হাত দিব নোৱাৰিবা। মোক হকা বাধা নকৰিব স্বৰ্গদেউ। দুলা কাষৰীয়া বৰুৱা, তুমি কি ভুল কৰিবলৈ ওলাইছা এবাৰ চিন্তা কৰি চোৱা লাচিত। ভুল মোৰ নাই হোৱা স্বৰ্গদেউ, ভুল আপোনাৰ, যি মোৰ দেশৰ বাবে উচৰ্গিত সেই সন্মানৰ পাগক মই যাৰ তাৰ হাতেৰে স্পৰ্শ কৰিবলৈ নিদিওঁ স্বৰ্গদেউ। আপুনি স্বৰ্গদেউৰ মুখে মুখে কথা কবলৈ সাহস কত পালে? ইয়াত সাহসৰ কথা নাই, সন্মানৰ কথা আছে। য'ত সন্মানৰ কথা জড়িত হৈ থাকে তাত সাহসী হবই লাগিব। সি অকল মোকে অপমান কৰা নাই, ৰাজচূড়াৰ সকলো দা ডাঙৰীয়াকে অপমান কৰিছে, সকলোৰে পূজনীয় স্বৰ্গদেউৰ সন্মানহানি কৰিছে। মই তাক কেতিয়াও ক্ষমা নকৰোঁ। কিন্তু তুমি জনা উচিত লাচিত, তোমাৰ এই উদ্ধতালী স্বভাৱৰ বাবে তুমি প্ৰাণ হেৰুৱাব পাৰা। মই লুইত পাৰৰ ডেকা ল'ৰা স্বৰ্গদেউ, মৰণলৈ মোৰ ভয় নাই। তুমি পাৰিবা। লুইতপৰীয়া ডেকা ল'ৰা, স্বাধীন চিতীয়া ডেকা ল'ৰা, তুমি পাৰিবা স্বৰ্গদেউ। মোমাই তামুলী বৰবৰুৱাৰ তুমি যোগ্য পু। তোমাৰ বংশৰ মৰ্যাদা, দেশৰ মৰ্যাদা, স্বৰ্গদেউৰ মৰ্যাদা তোমাৰ হাতত অটুট থাকিব। লাচিত, মই তোমাৰ আত্মসন্মানৰ এটা পৰীক্ষা লওঁ। তুমি উত্তীৰ্ণ হৈছা। মোক ক্ষমা কৰিব স্বৰ্গদেউ। উঠা লাচিত, বিদেশী মোগলৰ হেঁচাত অসমৰ জলবায়ু, অসমৰ চেঁচা বতাহো তপত হৈ উঠিছে। স্বাধীন চিতিয়া নিচলা অসমীয়াই অসমৰ বুকুত মুকলি বতাহ ল'বলৈ নাপাই অতিষ্ঠ হৈ পৰিছে। যেনিয়েই কাণ পাতা তেনিয়েই একাষাৰী কথাকে মাজো শুনিবলৈ পাবা, সোণৰ অসম দেশ মোগলে ছাৰখাৰ কৰি পেলালে। লাচিত, বিদেশী মোগলক অসমৰ পৰা খেদিব লাগিব। মই সিহঁতক অসমৰ চাৰিধাপৰ পৰা বাজ কৰিহে এৰিম। কোৱাচোন লাচিত, কাৰ হাতত এই গুৰুভাৰ অৰ্পণ কৰোঁ? স্বৰ্গদেউ, অসমত বীৰৰ অভাৱ হোৱা নাই, লাগে মাথো স্বৰ্গদেউৰ আদেশ আৰু আশীৰ্বাদ। অসমত একমাত্ৰ নায়ক আজি তুমি, তোমাৰ হাততে মই এই গুৰুভাৰ অৰ্পণ কৰিলোঁ লাচিত। স্বৰ্গদেউ, পৰম পবিত্ৰ এই হেং ডাঙৰ সহায়েৰে
অসমীয়া জাতির মর্যাদা তুমি রক্ষা করি, অসমর পূর্ণ স্বাধীনতা পুনর ঘুরাই আনিব। মই তোমাক বরফুকনের বাপ দিল। হেংদাং, অসমীয়ার পবিত্র হেংদাং, বিপদর লগরী হেংদাং, স্বর্গদেউর আদেশ পালন করাত তুমি মোক সহায় করিব লাগিব। মোর আশা, মোর বাসনা পুনর অসম সুখ শান্তির সাদ আনন্দত আকৌ মতলিয়া হয়ে উঠক, বুড়া লুইতে পুনর নাচিবলৈ ধরক। পরম পবিত্র এই হেংদাং হাতত লৈ দেশর নামত, রাইজর নামত আর গোসানীর নামত শপথ খাইতো স্বর্গদেউ, দেহত এটোপাল তেজ থকালৈকে লাচিতর মুঠির পরা এই হেংদাং সুলকি নপরে। হেংদাঙর কুবত বিদেশী মোগলর ডিঙি চিঙি লুইতর বুকুত উফরি পরিব। সতরুর তেজেরে নই বই যাব স্বর্গদেউ, অসমত এটি বিদেশীর ঠাই নহব, এটি মোগলর ঠাই নহব।
মোগলৰ ফৌজদাৰ ফিৰোজ খাঁ অসমৰ দায়িত্বত আছিল। ফিৰোজ খাঁ এজন উদণ্ড, চৰিত্ৰহীন আৰু নিচাসক্ত ব্যক্তি আছিল। তেওঁ নিজ কৰ্তব্যৰ প্ৰতি আওকাণ কৰি চিৰাজী খাই কেৱল বাইজীৰ লগত ৰং তামাচা কৰি দিন অতিবাহিত কৰিছিল। সৈয়দ সানা, আহোম ৰজাই খিলাধাৰী ঘাটৰ চুক্তিমতে ক্ষতিপূৰণ দিবলৈ অসন্মতি প্ৰকাশ কৰিছে। আহোম ৰজাই ক্ষতিপূৰণ দিব কৰবৰা? অৰ্ধ ৰাজ্যটো আমাৰ অধীনত। ক্ষতিপূৰণ দিবলৈ যদি অসমৰ্থ, তেনেহলে মোগলৰ তাবেদাৰী স্বীকাৰ কৰি লওক, আপত্তি কিহৰ? ইমান দিনৰ স্বাধীন জাতি এটাই ইমান সহজে বৈশ্যতা স্বীকাৰ নকৰে ফৌজদাৰ চাহাব। সৈয়দ সানা, তুমি পাতছাৰ তামাম তাকত বেইজ্জত কৰিছা। তুমি পাতছাৰ নিমখ খাই নিমখ হাৰাম কৰিছা। ফৌজদাৰ চাহাব, তুমি পাতছাৰ বেতন ভোগী নফৰ হৈ অসম ৰজাৰ কাৰণে ওকালতি কৰিছা। মই সঁচা কথা কৈছো ফৌজদাৰ চাহাব। তুমি ভীৰু, কা পুৰুষ, বেইমান। মই ভীৰু হ'ব পাৰো, কিন্তু তুমি বাইজীৰ লগত নাচ গান কৰি দিনে ৰাতিয়ে চিৰাজী খাই দুশ্মনৰ শক্তিৰ পৰোৱা নকৰি নিজকে বৰ বীৰ বুলি ভাবিছা? মোক চম্ভালি কথা কবা সৈয়দ সানা। তোমাৰ ভয়ত, তোমাৰ বেপৰোৱাৰ বাবে দিল্লীৰ বাচ্চাৰ গৌৰৱ বিজ্জত হানি হবলৈ দিব নোৱাৰো ফিৰোজ খা। তুমি মোক বেইমান ভাবিছা? তোমাৰ অধীনস্থ সকলো কৰ্মচাৰীৰে এই অভিমত। খামোচ! সকলো কথা ভালকৈ চিন্তা কৰি চাবা ফিৰোজ খা। মহাৰাজ চক্ৰধ সিংহই কেৱল ঘিলাধাৰী ঘাটৰ চুক্তিকে ভংগ কৰি বহি থকা নাই, তলে তলে মোগলৰ বিপক্ষে বিপুল আয়োজন কৰিছে। অসমীয়া সেনাই হঠাৎ মোগলক আক্ৰমণ কৰিব পাৰে, তাৰ কাৰণে আমি তৈয়াৰ থাকিব লাগিব, নহলে আমাৰ বিপদ আছে। বেইমান, নিমখ হাৰাম! অসমীয়া প্ৰজাই খাবলৈ নাপায় হাহাকাৰ কৰি ফুৰিছে, সিহঁতে আকৌ মোগলক আক্ৰমণ কৰি দেশ আজাদী কৰিব? চকুৰ নিমিষতে অসমৰ পৰ্বত পাহাৰ ভাঙি জমিনৰ লগত চামিল কৰি পেলাব। সৈয়দ সানা, ফৌজদাৰ ফিৰোজ খাঁৰ লগত দাগাবাজি কৰাৰ উপযুক্ত সাজা দিম। এই কোন আছ? বাইজীক মাত, নাচ গানৰ আয়োজন কৰ। বাইজী কিন্তু সাধাৰণ বাইজী নাছিল, ৰাজপুত কন্যা মদনাৱতী, মোগলৰ বাবে আখতাৰী বাই। আহোমৰ চতুৰ কটকী জয়ানন্দই এই বাইজীৰ সহায়ত মোগলসকলক আক্ৰমণ কৰাৰ এক কৌশল তৈয়াৰ কৰিলে। বাইজীয়ে মোগলৰ সেনাপতিসকলক চতুৰতাৰে অধিক চিৰাজী খুৱাই অচেতন কৰে, আৰু সেই সুযোগতে জয়ানন্দই মোগলৰ হিলৈ কামানবোৰৰ নলীত পানী ভৰাই থয়। Thank you.
ততালিকে বন্দী কৰক দুয়োকে। এয়ে নেকি অসমীয়াৰ লৰাইৰ কানুন লচিত বৰফুকন? স্বৰ্গদেউ চক্ৰধ্বজ সিংহই এই কথাৰ বিচাৰ কৰিব। মোগল পাতচাৰ হোমৰাই অসম ৰজাৰ ওচৰত শিৰ ঝুকাব নিবিচাৰে লচিত বৰফুকন। তোমাৰ দৰে এটা সামান্য বৃত্তই স্বৰ্গদেউ চক্ৰধ্বজ সিংহৰ সাক্ষাৎ নোপোৱা ফিৰোজ খান। ইয়াৰ নটিজে তুৰন্তে পাব লচিত বৰফুকন। জনা আছে চৈয়দছানা, জনা আছে অসমীয়াৰ এই শেষ যুঁজ নহয়, তাৰ বাবে লাচিত বৰফুকন সাজু থাকিব। ডিঙীয়া ফুকন, মিৰি সন্দিকৈ ফুকন, এওঁলোক দুয়োকে ততালিকে গড়গাঁৱলৈ পঠিওৱাৰ ব্যৱস্থা কৰক। ষোল্লশ আঠষষ্ঠি চন পোন্ধৰশ নব্বৈ হওক ভাদ মাহত লাচিতে প্ৰথমবাৰৰ বাবে মোগলক আক্ৰমণ কৰে। ফিৰোজ খা আৰু চৈয়দছানাক বন্দী কৰি গড়গাঁৱলৈ পঠোৱাৰ লগে লগে আহোম স্বৰ্গদেউ চক্ৰধ্বজ সিংহই মোগলৰ বশ্যতাক ওফৰাই মোগলৰ বিৰুদ্ধে ৰণসিঙা বজালে। আহোম সেনাৰ মোগলৰ চাউনিত কৰা আক্ৰমণৰ বাতৰি দিল্লীৰ বাদশ্বাহ ঔৰংগজেৱৰ কাণ পালেগৈ। তেওঁ এই পৰাজয়ৰ পুতক ল'বলৈ ৰজা ৰাম সিংহক অসম আক্ৰমণ কৰিবলৈ পঠালে। আদেশ কৰক অম্বৰাধিপতি, তুমি অসমীয়া সেনাপতি লাচিত বৰফুকনৰ ওচৰলৈ যোৱা। তেওঁ কবা অতি শীঘ্ৰে যেন তেওঁ মোক গুৱাহাটী অৰ্পণ কৰে। ইয়াৰ পূৰ্বে আলিয়াৰ খা আৰু মোমাই তামুলী বৰবৰুৱাৰ মাজত যি সন্ধি হৈছিল, সেই সন্ধি মতে অসুৰৰ আলি আৰু পৰ নদীকে অসম ৰাজ্য আৰু মুছলমান ৰাজ্যৰ সীমাবদ্ধ হৈছিল। সেই সন্ধি মতে গুৱাহাটী আমাৰ বাদশ্বাহৰ অধীনত আৰু লাচিতক আমাৰ সৈন্যৰ শক্তিৰ কথা কৈ দিব। হয় অম্বৰাধি, মই লগত অহা ত্ৰিশ হাজাৰ পদাতি, ওঠৰশ অশ্বাৰোহী, পঁচিছ হাজাৰ গাড়ী আৰু একচল্লিছখন ৰণতৰীলৈ যে আপুনি সম্পূৰ্ণ সাজু হৈ আহিছে, সেই ভয় দেখুৱাই তেওঁক মানসিকভাৱে ভয় খুৱাম। বঢ়িয়া, আৰু কবা তেওঁলোকে বাদশ্বাহৰ চৰ্য বীৰ্যৰ ক্ষমতাৰ একো ভোকে নাপায়। বাদশ্বাহে মোক অসমীয়া জাতিক কাতৰ পৰা উলিয়াই সভ্যতাৰ অলপ পোহৰ দেখুৱাবলৈ পঠাই দিছে। ৰাম সিংহৰ অহংকাৰ, পৰাক্ৰম আৰু অসমীয়া জাতিক কৰা তাচ্ছিল্যতাৰ প্ৰস্তাৱ লৈ পণ্ডিত ৰাও লাচিতৰ ওচৰ পালেগৈ। আৰু কোৱা, কি কৈছে তোমাৰ ৰাম সিংহই? যদিহে গুৱাহাটী এৰি নিদিয়ে বাৰ বছৰ যুদ্ধ কৰিম বুলি সাজু হৈ আহিছো। যুদ্ধ দিবলৈ আহোমৰ আহিলা পাতি নাই যদি আমালৈ খুজি পঠাওক, আমি দিম। এই যে টোপোলাটো দেখিছে, ইয়াত যিমান আফুগুটি আছে ৰাম সিংহৰো সিমান সৈন্য আছে। হেতেকে গুৱাহাটী এৰি দিয়াটো আহোমৰ বাবে মংগল হ'ব। ৰাম সিংহই লাচিতক ভয় খুৱাব বিচাৰিছে। হয়তো সি নাজানে অসমৰ সন্তান, অসমৰ ৰণুৱা ইমান ভয়াতুৰ নহয়। আৰু তুমিও এই টোপোলাটো লৈ যোৱা আৰু ৰাম সিংহক দি ক'বা অসমৰ সৈন্যৰ যুঁজৰ আহিলা পাতিৰ অভাৱ হোৱা নাই। আমাৰ সৈন্যৰ লক্ষণ এই টোপোলাৰ ভিতৰত থকা একাজলি বালিৰ নিচিনা। যোৱা, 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 যোৱা। মই কিন্তু কথাটো বৰ সুবিধাজনক দেখা নাই সেনাপতি। সিহঁতৰ লগত যুঁজিব পৰাকৈ আমাৰ শক্তি একেবাৰে সীমিত। কেৱল শক্তিৰেই নহয়, চতুৰতায়ো ৰণ জিকিব পাৰি। ৰাম সিংহক ৰঙা মাটিৰ পৰা সাজু হৈ গুৱাহাটী পৰ্যন্ত বিনা বাধাই আহিবলৈ দিয়ক। ৰাম সিংহৰ ধাৰণা হওক অসমীয়া ৰণুৱাবোৰে মোগলৰ প্ৰবল আক্ৰমণত তিষ্ঠিব নোৱাৰি পলাইছে। তেনে কৰিলে শত্ৰুৱে মনত বলহে পাব বৰফুকন ডাঙৰীয়া। যুঁজ নকৰাকৈ দেশখনক সিহঁতৰ হাতত এৰি দিবনে? মোগলৰ তুৰুক চোৱাৰ সেনাৰ লগত
আমার সীমিত সেনাই বেছি পৰ থাউৰিব নোৱাৰিব বুঢ়াগোহাঁই ডাঙৰীয়া। গড়ৰ ভিতৰৰ পৰা আমি যুঁজ কৰিব লাগিব। সেইখিনিতে ভেটিবলৈ হলেতো আমাৰ গড় নাই। এটা কাম কৰিব লাগিব। গুৱাহাটীৰ পৰা তিনি কোৰখমান পশ্চিমে আৰু এটা নতুনকৈ গড় বান্ধি উলিয়াব লাগিব। আপোনাৰ মূৰৰ বিকাৰ হোৱা নাই এইটো? ৰাম সিংহ আহি হাজোৰ সমীপত গুৱাহাটী পাওঁ পাওঁ হলি, এতিয়া নতুনকৈ গড় বান্ধিবলৈ সময় ক'ত? অঁ সময় ক'ত? আজি গোটেই নিশাতে পৰি আছে বুঢ়াগোহাঁই ডাঙৰীয়া। কিন্তু কোনো কিন্তু নাই। স্বৰ্গদৈ আমাক যুঁজলৈ পঠাইছে, বহি ভোজ খাবলৈ নহয়। বুঢ়াগোহাঁই ডাঙৰীয়া, আপুনি চিন্তা নকৰিব, কাইলৈ বেলি উঠাৰ লগে লগে দেখিবলৈ পাব লাচিতে গড় সাজু কৰি তুলিছে। শৰাইঘাট, এই শৰাইঘাটতেই ৰাম সিংহৰ ৰণুৱাৰ সৈতে অসমীয়া যুঁজাৰুৰ শক্তি পৰীক্ষা কৰা হ'ব। শৰাইঘাটৰ ৰণেই অসমৰ ভৱিষ্যত নিৰ্ণয় কৰিব। লাচিতৰ নিৰ্দেশ মৰ্মে গুৱাহাটীৰ পৰা তিনি ক্ৰোহমান পশ্চিমে এটি গড় নিৰ্মাণ কৰিবলৈ লোৱা হ'ল। সময় যে একেবাৰেই নাই, নিশাটোৰ ভিতৰতে গড় নিৰ্মাণ কৰি উলিয়াবই লাগে। সতৰুৱাহী সাজু পালেহি। অসমীয়া বনুৱাসকল পূৰ্ণ উদ্যমেৰে গড় বন্ধাত লাগি গ'ল। কিঞ্চিত নাই ভয় নাই, পলালো মুক্তি পথ যাত্রী, একলকে মারব, একলকে মারব, পলালো মুক্তি পথ যাত্রী, একলকে মারব, একলকে মারব। বাধা বিঘিনির কণ্ঠ পথে আমি জ্যোতিরে উজ্জ্বলাম দেহরে মাতৃ, কি হব পরাধীন রাত্রি, কি হব পরাধীন রাত্রি, ওলালো মুক্তি পথ যাত্রী, দেখরকে মরব, দেখরকে মরব। হেংদান যত মহাস্ত্রী, আগবাড়িয়া হয় আজি আলোক ভাত্রি, আগবাড়িয়া হয় আজি আলোক ভাত্রি, অসহায় আজি মাতৃ, ওলালো মুক্তি পথ যাত্রী, দেখরকে মরব, দেখরকে মরব, দেখরকে মরব। বৰ ভাগৰ লাগিছে ও। এৰাও, দিনৰ পৰা কাম কৰি কৰি দেহাটো একেবাৰে অবশ হৈ পৰিছে। মোৰ গোটেই গাটো বিষত লৰাব নোৱাৰা হৈছো। অলপ জিৰণি লৈ লওঁ আহ। এৰা, অলপ জিৰণিকে লৈ লওঁ নেকি, আকৌ কামত লাগি যাম পিছত। বনুৱাবোৰে কাম কৰি কৰি অবশ হৈ পৰিছে। হ'ব, অলপ জিৰণি লওক, ৰাতিও বেছি হোৱা নাই, পোৱালৈ এতিয়াও বহুত সময় আছে। ময়ো ইয়াতে অকণমান জিৰণি লৈ লওঁ। সকলো দেখোন শুই আছে, ঘৰৰ কাম আধা হৈ পৰি আছে। অকৰ্মীহঁত, তহঁতে সকলো নিশ্চিন্ত মনে শুই আছ, ইফালে বিদেশী মোগল আহি বাৰীৰ ঢাপ পালেহি। ঐ উঠ, কাইলৈ অসমৰ ভৱিষ্যত একমাত্ৰ এই ঘৰটোৱেই। ঐ উঠ, অসমৰ মানুহৰ জীৱনক লৈ হেতালি খেলিছ,
তহতক মই কেতিয়াও ক্ষমা নকৰো। মোমাই বৰফুকন ডাঙৰীয়া, আপুনি কেতিয়া আহিলে? মোমাই, এয়া কি তোমাৰ দায়িত্ব পালন কৰিছা? সমুখত সতৰুক ৰুদিবলৈ গড় নিৰ্মাণ নকৰি বনুৱাবিলাকক তুমি শুবলৈ দিছা আৰু নিজেও শুই আছা। তোমাৰ দৰে মানুহৰ অসমত কোনো প্ৰয়োজন নাই। কোনো ক্ষমা নাই, কোনো দয়া নাই। দেশত গৈ মৌমাই ডাঙৰ নহয়। লাচিতৰ এনে ৰুদ্ৰমূৰ্তি দেখি অসমীয়া সেনাৰ চকুৰ টোপনি হৰিল। ততাতৈয়াকৈ সকলোৱে গড় বন্ধা কামত লাগিল। অৱশেষত সূৰ্য উদয়ৰ আগতেই গড় সম্পূৰ্ণ হৈ উঠিল। পুৱাৰ ভাগত মানসিংহ আহি নতুন গড় দেখি তবধ মানিলে। যুদ্ধ আৰম্ভ হ'ল। মোগলে গড় পাৰ হোৱাটো দূৰৰে কথা, গড়ৰ ওচৰেই চাপিব নোৱাৰিলে। ৰামসিংহ যুঁজত হাৰিল। ৰামসিংহ কিন্তু ইমানতে হাৰ মনাবিৰ নাছিল। আগিয়াথুৰিৰ যুদ্ধ ধৰাৰ পাছত তেওঁ নাৱেৰে আক্ৰমণ কৰিবৰ বাবে লুইটেৰে আগুৱাবলৈ ধৰিলে। সেই সময়তে লাচিত নৰিয়াত পৰিল। তীৰ কপে জ্বৰ উঠি তেওঁ বিচনা ল'লে। লাচিতৰ অনুপস্থিতিত অসমীয়া সেনাই নিৰুৎসাহী হৈ পিছুৱাই আহিব ধৰিলে। আপুনি হেন জ্বৰ গাইছে বৰফুকন ডাঙৰীয়া, এতিয়া বৰ ভাল পাইছেনে? শৰীৰ বৰ দুৰ্বল হৈ পৰিছে বুঢ়া গোহাঁই ডাঙৰীয়া। ওপৰিমিত পৰিশ্ৰম কৰাৰ বাবেই তেনে হৈছে। আজি ভালকৈ জিৰাওক, মনে মনে পাতিত পৰি শুই থাকক। মনে মনে পাতিত পৰি শুই থাকিবলৈ মই মমাইক কথা নাছিলো। এইবোৰ এতিয়া এৰক, আপোনাৰ শৰীৰৰ ফালে মন কাণ দিয়ক। অপৰিমিত পৰিশ্ৰম কৰিও সেই লাচিতৰ শৰীৰ নাভাঙে। অসুখেও মোক একো কৰিব নোৱাৰে। কিন্তু লুইত যদি উজাই অহা মোগলক বাধা দিয়াত আহোম বিফল হৈছে, সেই বাৰ্তা পাইহে মই চিন্তিত হৈ পৰিছো। বৰফুকন ডাঙৰীয়া, বৰফুকন ডাঙৰীয়া, ৰণৰ খবৰ গুৰুতৰ। ৰণৰ খবৰ গুৰুতৰ? কি হৈছে, কি হৈছে ক? মোগলৰ সৈন্য আহি লুইতৰ উত্তৰে শৰাইঘাটৰ কোঠ পালেহি। তাতে আমাৰ আৰু মোগলৰ সৈন্যৰ মাজত তয়া ময়া ৰণ হ'ল। কিন্তু কিন্তু কি? কিন্তু মোগলৰ আক্ৰমণত অসমীয়া ৰণুৱাসকল দিহাদিহি পলাব ধৰিছে। বহু সংখ্যক অসমীয়া ৰণুৱাই প্ৰাণ হেৰুৱাইছে। গোটেইখন লুইতৰ বুকু তেজেৰে ৰাঙলি হৈ পৰিছে। জয় বাচ্চা আমি থাকোতে আপুনি নৰিয়া গাৰে কেলেই যুঁজ কৰিবলৈ যাব লাগিছে? নাই নাই বুঢ়া গোহাঁই ডাঙৰীয়া, মোক লৈ বলক বন্ধ কৰিব, পলম নকৰিব। পলম কৰিলে ভয়ংকৰ বিপদ হ'ব। ঐ, মই অসমীয়া ৰণুৱাৰ পিলাই শুনি থাকিব নোৱাৰো। লুইতৰ বুকুলৈ লৈ বলক, লৈ বলক মোক লুইতৰ বুকুলৈ, পলম নকৰিব। নৰিয়া দেহাৰে লাচিত বৰফুকন নাৱত উঠিলগৈ। সেনাপতিৰ উপস্থিতিত অসমীয়া সেনাৰ তেজ দুগুণে উঠলি উঠিল। সকলোৱে প্ৰাণে প্ৰণে যুঁজিবলৈ লুইতৰ বুকুত নামি পৰিল। হিলৈ বৰটোপৰ শব্দই মেঘৰ গৰ্জনকো তল পেলালে।
বুকুত উজায় আহিছ বর্ষা করিছ লুইতরে বুকুত উজায় আহিছ বর্ষা করিছ আজি খরাই ঘাত তেজে ধুম লাচিতে কইছো মই লাগে আদেক নেথাকু কাদই যদি হেতু ভাবনা করিছ কচু কথা দিমে গেখ বুলিলে নেলাগে আদেক নেথাকু কাদই ভাবনা করিছ কচু কথা দিমে গৈ দেখত কই ডাঙর নহয় মোমাই পুরন্তি জানিও আহিছ সোমাই মোর আইর বুকুত ভরি বৰটোপৰ গুলি লাগি হেজাৰ হেজাৰ মোগল লুইতৰ বুকুতে মৃত্যু হ'ল। বৰফুকনৰ যুদ্ধৰ কৌশল দেখি ৰামসিংহই তবন মানিলে। উপায়হীন হৈ তেওঁ লুইতৰ বুকুৱেদি ভটিয়াই পলায়ন কৰে। যোৱাৰ পথত ৰামসিংহই কৈ যায়, বৰফুকন, তুমি সামান্য লোক নহোৱা, একে ৰাতিৰ ভিতৰত তুমি গড় নিৰ্মাণ কৰি গড় ভাঙিবলৈ কোনো ঠাইতে চিত্ৰ নহয়। প্রত্যেক অসমীয়া সৈন্য নাও বাব পারে, ধনুকার মারিব পারে, কামান চলাব জানে। এনে পাকৈ সৈন্য ভারতবর্ষর কতো দেখা না পাব। বরফুকনের দরে সুদক্ষ সেনাপতি অসমর বাবে গৌরব। ধন্য অসম, ধন্য অসমীয়া রণুয়া, ধন্য সেনাপতি লাচিত বৰফুকন। 1671 চন, 1592 শকৰ চ'ত মাহৰ 23 তাৰিখ, শৰাইঘাটৰ যুদ্ধত লাচিতৰ জয় হ'ল, অসমৰ জয় হ'ল। বিশ্ববাসীয়ে দেখিলে অসমীয়া সেনাৰ পৰাক্ৰম, বীৰত্ব আৰু বুদ্ধিমত্তা। নিজৰ জীৱনকো তুচ্ছ কৰি নৰিয়া দেহাৰে যুদ্ধ কৰি লাচিতে প্ৰমাণ কৰিলে যে দেশেই স্বৰ্গ। লাচিত বৰফুকনেই হৈছে অসমৰ মহানায়ক, সৰ্বশ্ৰেষ্ঠ দেশপ্ৰেমিক আৰু মহাবীৰ। শৰাইঘাটে লাচিতক অমৰ কৰিলে। অসমীয়া যেতিয়ালৈকে জীয়াই থাকিব তেতিয়ালৈকে লাচিতো জীয়াই থাকিব। অসমীয়াৰ ঘৰে ঘৰে লাচিতক পূজা কৰিব। বৰ্তমান কালত অসমত পুনৰ যেন লাচিতৰ প্ৰয়োজন হৈছে, আকৌ যেন উদ্ধাৰ কৰিব অসমীয়াক বিপদৰ পৰা। কোন হ'ব লাচিত? লাচিত কোনে ৰুধিব সতৰুক? সতৰুক লাচিতৰ আত্মাই যেন মৈদামৰ পৰা চিঞৰি চিঞৰি কৈছে, মই লাচিতে কৈছো মোৰ সঘনাই নাম নোৱালুইত পৰিয়া ডেকা দল,
মই লাচিতে কৈছো মোৰ সঘনাই নাম লোৱালুই পৰিয়া ডেকা দল কোনে কাঢ়ি নিলে বাৰু স্বদেশ প্ৰেমৰ গীত ধৈৰ্য সাহস আৰু দুবাহুৰ বল কোনে কাঢ়ি নিলে বাৰু স্বদেশ প্ৰেমৰ গীত ধৈৰ্য সাহস আৰু দুবাহুৰ বল মই লাচিতে কৈছো মোৰ সঘনাই নাম লোৱালুই পৰিয়া ডেকা দল মই লাচিতে কৈছো মোৰ সঘনাই নাম লোৱালুই পৰিয়া ডেকা দল শত শত শহীদৰ আত্মাই আহি মোৰ মৈদা মাগুৰিছে বিনমি তুলি শত শত শহীদৰ আত্মাই আহি মোৰ মৈদা মাগুৰিছে বিনমি তুলি সকলোৱে কৈছে হি দেশ জাতি সমাজত হক প্ৰতাৰকবোৰ চিনাকি বুলি বুকুলে বান্ধৈ মোৰ দিওঁ পিনো সমিধান গদা নাই আজি মোৰ তেজে তল মল বুকুৰে বান্ধৈ মোৰ দিওঁ কিনো সমিধান গদা নাই আজি মোৰ তেজে তল মল মই লাচিতে কৈছো মোৰ সঘনাই নাম লোৱালুই পৰিয়া ডেকা দল মই লাচিতে কৈছো মোৰ সঘনাই নাম লোৱা লুই পৰিয়া ডেকা দল মহাবীৰ লাচিত বৰফুকন আমি বিশেষভাৱে কৃতজ্ঞতা জনাইছো ফাদাৰ ৰেজিমণি জয়ন্তনাথ আৰু সৌমিত্ৰ পূজাৰীৰ লগতে নাটকখনৰ লগত জড়িত সমূহ শুভাকাংক্ষীলৈ নাটখনিৰ পাৰ্শ্বকণ্ঠত মুক্তাৰুল হুছেইন চন্দন ঠাকুৰ মানস বৰঠাকুৰ প্ৰশান্ত হাজৰিকা বীৰিণী দত্ত গায়ত্ৰী দেৱী ঈশানী ভট্টবৰুৱা সানভী দেৱী আৰু দীপক নাথ পোহৰ সমীৰণ দত্ত আৰু উত্তম বৰদলৈ দৃশ্যসজ্জাত দিব্যজ্যোতি বৰা আৰু মাধুৰ্য টুংখুঙীয়া ৰূপসজ্জা আৰু সাজসজ্জা বিপণ দত্ত বাণীবন্ধন পালস এ ভি ষ্টুডিঅ' যোৰহাট নৃত্য পৰিচালনা হৰত বাপী শইকীয়া সহযোগী সুমন শইকীয়া কৃষ্ণা শইকীয়া কৰিশ্মা দিহিঙীয়া পূজা গগৈ আৰু মুন্না দাস আৱাহ সংগীত সঞ্জীৱ চিকু নাটখনিৰ সামগ্ৰিক পৰিকল্পনা মুক্তাৰুল হুছেইন নাট্যৰূপ আৰু পৰিচালনা দীপক নাথ সঘনাই নাম লোৱা লুই পৰিয়া ডেকা দল মই লাচিতে কৈছো মোৰ সঘনাই নাম লোৱা লুই পৰিয়া ডেকা দল